कहानी मिलता है उन लोगों को टीआरपी मिलता है। अरे हम भी बोल देता है, थोड़ा थोड़ा तो बोलना पड़ेगा ना। तथापि तुम मोर भाई कारोबाक ভাল পোৱা বেয়া পোৱা প্ৰশ্ন কৰিব জাননে নাজানো। তই আগত সুধিছ এডুকেশ্যন কিবা সিস্টেমৰ কথা, তাৰ লগে লগে সুধিছ মামা চুকুৰালিয়ে টিকেট পাবলৈ। আৰে ভাই এতনা যাত্ৰা হগা এতনা আদমি হামাৰে পাছ আয়েগা, একদম লিখ কে রাখ। তো মোর নাম কি তুই জানো? নাই বাবা, তুই তুই একদম এইবিলাক নয়, তুই এইবিলাক কি টিউব কর, এইটো কি টিউব? নমস্কার দর্শক, আপনাদের চাই আছে দীপাঙ্করের সঙ্গে মোর পডকাস্টো FYD পডকাস্ট উইথ দীপাঙ্কর। আৰু আজি মোৰ ষ্টুডিঅ'ত বহুত দিনৰ পৰা যোগাযোগ কৰি আছিলোঁ। আজি ফাইনেলি আজি মই বহুত গৌৰৱ, নিজকে গৌৰৱ অনুভৱ কৰিছোঁ। আজি মোৰ ষ্টুডিঅ'ত আহি পাইছে আমাৰ সকলোৰে মৰমৰ মামা। নমস্কাৰ, কি বাবা ভালে আছ? আছোঁ, চলি আছোঁ। তোৰ এই টিউব চিউববিলাক সব ঠিকে চলি আছে? আপোনাৰ কৃপাত একদম ভিউ চিউ পাই আছোঁ। আপোনাৰ কৃপাত যথেষ্টখিনি আমাক ছাপোৰ্ট কৰিছে। মইতো তহঁতক পূৰা মৰম কৰোঁ, যিকেইটা আমাৰ ইউটিউবাৰ আছে গোটেইকেইটাকে মৰম কৰোঁ, কেতিয়াবাতো মাতি ভাত চাতো খুৱাই দিওঁ। খালি তহঁতে ভালকেইটা দেখাবি, তো আমি যিবিলাক ভাল কাম কৰি আছোঁ এইবিলাক তহঁতে দেখাই থাকিবি, যাতে মানুহে গম পায় যে আমাৰ চৰকাৰখনে কিমান ভাল কাম কৰি আছে, হয় নাই? কিন্তু এনে কিছুমান বিতৰ্ক কিছুমান ইউটিউবত আনি লাভ আছে নেকি? এইবোৰ কৰিবৰ কাৰণেতো নিউজ চেনেলবিলাক আছেই। তো তহঁতে তহঁতৰ নিজৰ নিজৰ কামবিলাক কৰি যা, হ'ব? নাই নাই, ঠিক আছে মামা, আমি আপোনাৰ লগতে আছোঁ সদায়। আমি আপুনি বহুত ভাল কাম কৰিছে অসমত, আজি ইমানকেইখন ব্ৰিজ দিলে, য'ত আপোনাৰ লখৰা হৈ গ'লে আপোনাৰ এক ঘণ্টা সময় লাগে, মই নলবাৰী একদম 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 চিকচিকীয়া কৰি দিছোঁ আৰু এতিয়া কাৰো প্ৰব্লেম নাই। আই বাবা, তোৰ নামটো কি আছে? দীপাংকৰ তালুক। দীপাংকৰ কত ঘর? নলবাড়ি। নলবাড়ি নলবাড়ীত সব ঠিকই আছে? একদম ঠিকই আছে। আর তুই বিয়া পাতিছ না? নাই হব, মই তোক চাই দিম ভাল ছোৱালী এজনী, তই বহাগত ঠিক ঠাক কৰি ল। ঠিক আছে, ঠিক হ'ব, ঠিক আছে। তো এতিয়া গোটেই অসমৰ ৰাইজক কৈ দে যে মামাই দায়িত্ব লৈছে, মোৰ বিয়া একদম বহাগত ফাইনেল। ঠিক আছে মামা, হ'ব, আপুনি যি কয় মামা, হ'ব, মই আছোঁ। বাকী মামা, ইলেকশ্যনো আহিল, তাৰ আগতে অলপ মোৰ কাহ হৈ আছে, অলপ মানে কাহ হৈ আছে। তো এটা কাম কৰ, মেডিকেলত গৈ মোৰ কথা কবি, ছুপাৰিণ্টেণ্ডেণ্টক কবি যে মামাই পঠাইছে, তই ভাল মেডিচিন চেডিচিন কৰি দিব দে। ঠিক আছে, ঠিক আছে। কাহটো অলপ বেছি, যাব লাগিব, ভাল হৈ যাব। বাকী ইলেকশ্যনো আহি আছে, ইলেকশ্যনৰ আগতে মই আৰু এটা কথা সোধোঁ। মাজতে আপোনাৰ মামীক দেখা পাইছিলোঁ আম্বানীৰ বিয়াত, আপোনাৰ ছোৱালীকো দেখা পাইছিলোঁ, আপোনাক কিন্তু দেখা নাপালোঁ বিয়াখনৰ ফটো। বিয়া কোনোবা ক'ৰবাত কাৰোবাৰ বিয়াত যায় এইবিলাক আৰু ক'ৰবাত চোৱা কথা নেকি, হয় নাই? এতিয়া মই ক'ৰবাত কাৰোবাৰ বিয়াত গৈছোঁ, মোৰ ব্যক্তিগত সম্পৰ্ক আছে, এইটো আৰু টিভিত দেখুওৱা কথা নেকি? হ'লেও তাত তহঁতৰ প্ৰব্লেমটো কি হয় মই ভাই বুজি নাপাওঁ। তো কোনোবা কাৰোবাৰ বিয়াত গৈছে, কোনোবা টিভিত ওলোৱা নাই, এইটোতো তহঁতৰ আপত্তি ভাই। তো আম্বানীৰ পুতেকৰ বিয়া পাতিছে, মোক মাতিছে, মোৰ ফেমিলিক মাতিছে, মই বিয়া খাইছোঁ, গুচি আহিছোঁ, বছ। এইটো কিবা প্ৰশ্ন হ'ল নেকি ক? নহয় মানে এইটো চবেই চাব বিচাৰে ন, আপুনি গৈছে মানে জাষ্ট অলপমানে দেখা পালোঁ, আপুনি গাড়ীখন বহিছে। আরে ভাই, অলপ দেখিয়ে শান্তি ল না, ভাল বস্তুৰ অকণমানে চাব লাগে দে, হ'ব দে। বাকী ভালে আছে আপোনাৰ সৰুটা গোটা পৰিয়াল? সব ঠিকে আছে, ভগৱানৰ কৃপাত, অসমবাসীৰ আশীৰ্বাদত যিমান ভালে থাকিব লাগে ইমানখিনি ভালে আছো। মামা এটা কথা হ'লো, আপুনি ইমান জোচ, ইমান সময় কাম কৰিবৰ কাৰণে এই জোচটো, সেইটো এনাৰ্জি আপুনি ক'ৰ পৰা পায়? মই এই কথাটো মই আগতেও কৈ আছোঁ যে মোৰ এনাৰ্জিটো যেতিয়া তহঁতিবোৰে আমাৰ মেডিয়া চেডিয়া বা কোনোবা গগৈয়ে যেতিয়া নিগেটিভ কথাবিলাক কয়, এইটো মোৰ কাৰণে এটা এনাৰ্জি হয়। তো যিমানে মোৰ কথা ঋণাত্মক ক'ব সিমানে মই আৰু উদ্যমেৰে কাম কৰোঁ, তো মোৰ এই ভাগৰটো নাইকিয়া হৈ যায়। আৰু বাকী খোৱা বোৱা এইবিলাকতো আছে,
কিন্তু মানসিক যিটো মানুহৰ শক্তি, এইটো মোক যেতিয়া কোনোবাই সমালোচনা কৰে মোৰ শক্তিটো লগে লগে আহি যায়। তো এইটো বহুত ডাঙৰ কথা আৰু এইটো তহঁতিও ফলো কৰিবি, এইটো লাগে। হয়, এইটো ৰাইট কথা কৈছে আপুনি। আপুনি এতিয়া আমাৰ অসমৰ মিডিয়াৰ বাহিৰেও আপুনি নেশ্যনেল মিডিয়াত পূৰা ফুল ফ্লেজত আপোনাৰ মানে তেওঁলোকে নিমন্ত্ৰণ কৰি থাকে, আপোনাক আমি দেখা পাই থাকোঁ। ৰিচেণ্টলি আমি ইণ্ডিয়া টুডে কনক্লেভত দেখিলোঁ, ৰিপাব্লিক টিভিত দেখিলোঁ কনক্লেভত, আপোনাক পূৰা তেওঁলোকে নিমন্ত্ৰণ কৰি থাকে। আৰু আপুনি এতিয়া আমাৰ আমি আপোনাৰ টিভিত দেখিলে, ৰিপাব্লিক টিভি নিচিনা চেনেলত আমি আপোনাক দেখিলে আমি নিজে গৌৰৱবোধ কৰোঁ। আগতে এনেকুৱাকৈ কোনো চিফ মিনিষ্টাৰ দেখা পোৱা নাছিলোঁ অসমৰ এনেকৈ, কিন্তু আপোনাক আমি প্ৰতি মাহে এখন এখন ডাঙৰ ডাঙৰ কনক্লেভত দেখা পাওঁ নেশ্যনেল টিভিত। তেওঁলোকে মাতে ভাই, তেওঁলোকে ভাবে যে এখেতক মাতিলে কিছু জানিব লগা কথা আছে, দেন মই যাওঁ আৰু মোৰ মন্তব্যবিলাক কওঁ আৰু ৰাইজে আদৰি লয়। তো সিমানেই আৰু। বাকী মামা, আপোনাৰ আগতকৈ দেখিবলৈ পাইছোঁ হিন্দীটো কিন্তু বহুত ইম্প্ৰুভ হৈছে আপোনাৰ। দে তো হিন্দীটো মই যিমান পাৰোঁ চেষ্টা কৰি আছোঁ, তো যিমানখিনি পাৰোঁ মই কৰিছোঁ। এটা যদি হিন্দীত প্ৰশ্ন সোধোঁ, আপুনি যদি মোক হিন্দী এনচাৰ দিয়ে ভাল লাগিব। ডেফিনেটলি গুড। আপ আসাম কে বারে মে ক্যা সোচতে হ্যায়, আপ আসাম কা ফিউচার আপ ক্যা সোচতে হ্যায়? তো দেখো, হাম আসাম কো এসা জগহ লে জানা চাহতা হ্যায় কি জিস জগহ মে আপ লোক উধর পে খারা হোকে বোল সকোগে কি হাম পাঁচ রাজ্য কে বীচ পেহলা রাজ্য হ্যায়। হাম এসা কর সকতা হ্যায়, হাম বহুত কোশিশ কর রাহা হ্যায়। তো अभी अभी हम असम में जो काम किया है, अभी तो आप लोग देख रहे हैं ना, हम समाज के सब आदमी को हम देख रहा है कि किसको क्या चाहिए। तो अभी बाइडो को हमने लाखपति बाइडो बना दिया। कल तक जो बाइडो कुछ नहीं था, अभी इलेक्शन के आगे आगे हम उन लोगों को थोड़ा मरम दिया, थोड़ा प्यार दिया। कैसा दिया? जे हम 1,00,000 रुपया उन लोगों को दे दिया है कि नहीं। तो इसके बारे में क्या ख्याल है वो अपोजिशन जो बोलना है बोलेगा, लेकिन हमारा ये उसके प्रति मरम स्नेह है, तो इसलिए हमने उसको लाखपति बाइडो बना दिया। तो वो लाखपति बाइडो को देखकर सब भिंडो मेरे पास आया कि मामा जी, तो हमारा सब बाइडो को दे दिया, आप भिंडो को भी दे दो, जाओ हम दे दिया। तो हम भिंडो को भी अभी लाखपति बना दिया। तो हम लड़की लोगों को, हमारा जो लड़की लोग कॉलेज में पढ़ने जाता है ना, उन लोगों को भी हम 10,000 रुपया का स्कॉलरशिप का वो व्यवस्था कर दिया। अभी कौन बाकी रहा? हमारा कोका आयता बाकी रहा। तो हम कोका आयता को भी एक आसनी किया है हमने, अभी सोच के रखा है, पहले ही 2-3 दिनों में हम वो अनाउंस करेंगे। तो वो आसनी का नाम होगा कोआ सुरक्षा आसनी। क से आएगा कोका और अ से आएगा आयता। तो उस आसनी में क्या होगा, हम क्या करेंगे, जो लाखपति बाइडो होगा उससे 5% काट के वो कोका आयता को देंगे, और भिंडो से भी 5% काट के वो कोका आयता को देंगे। इसका मतलब है उनका माता पिता को देंगे, तो वो भी आसनी हम बना देंगे। तो हम जितना कर सकता है हम कर रहा है कि नहीं। तो हम रास्ता घाट बना दिया है, घर में जिसको जो नौकरी सही 1,00,000 नौकरी दे दिया है। तो और क्या करेगा भाई, जितना कर सकता है कर दिया है कि नहीं। अभी कोई आंदोलन देखा है आप असम में जाइए, असम में कोई आंदोलन है? नहीं है भाई, सब लोग अच्छा है कि नहीं। तो ये सब बात हम नेशनल टीवी में जितना हो सके इतना, आप देखिए, हम मुसलमान संप्रदाय का जो लड़की है उन लोगों का बाल्य विवाह रोध कर दिया है, हम नहीं होने देंगे। वो सब यही उसको पढ़ने दो भाई, मद्रासा क्यों चाहिए? हम मद्रासा का बारे में हम नेशनल टीवी में बोला है कि मद्रासा हमने बंद कर दिया। तो कोई ओएसी बोलता है ये क्या करता है, ये मुस्लिम के प्रति अन्याय है, लेकिन हम समझता है ना। उस दिन जो हमने हेलीकॉप्टर दिखाया था छोटे छोटे बच्चे को, हमने पूछा कि बादशाह तुम क्या बनेगा,
उन्होंने बोला हम डॉक्टर बनेगा, किसी ने नहीं बोला कि हम मुल्ला बनेंगे। तो मद्रासा में क्या क्या बनता है? मुल्ला बनता है। हम लोग हमारा बच्चे को कि मुल्ला बनाना हमारा एम है कि नहीं? तो हमने अभी जितना कर सकता है सबके लिए किया है, मुसलमान के लिए भी किया है, हिंदू के लिए भी किया है। तो इतना ज़्यादा बहल नहीं करेंगे। आपके और दो सवाल, और एक सवाल है मेरा, लास्ट सवाल है, हिंद पूछो। कुछ दिन पहले राहुल गांधी गुवाहाटी आया था, तो आपके ऊपर, आपके अगेंस्ट में राहुल गांधी कुछ बोल के वो मीडिया में वायरल हो गया, वो बात है। नेक्स्ट क्या है, आप नेशनल टीवी में जो शो में जाते हैं उसी में आप राहुल गांधी के अगेंस्ट पूरा बोलते रहते हैं, राहुल गांधी के और आपके बीच क्या है? अरे भाई, जब लोग पूछेगा ना, पूछेगा हमको, सब पूछता था कि वो राहुल गांधी के साथ आपका क्या होता है। तो हमने भी बोलता था कि ये सब होता है, वो बिस्कुट खिलाया था, कुत्ता, वो सब कहानी मिलता है, उन लोगों को टीआरपी मिलता है। अरे हम भी बोल देता है, थोड़ा थोड़ा तो बोलना पड़ेगा ना। तो अभी तो वो गांधी का जो होना है, राहुल का तो बारे में हम ज़्यादा नहीं बोलता है ना, आज लोग क्या बोलेगा उसके बारे में? उसके बारे में तो बोलने से हमको भी अच्छा नहीं लगता। क्या खा लेता है उसके उसके नाम सुन के ना, क्या खा लेता है? वो चीज थोड़ा अलग है ना। तो आप आज इस प्रेक्षापट में हम उसका नाम नहीं बोलेंगे, लेकिन क्या करेगा भाई, ये सब यात्रा कर करके वो सब आदमी को भगाया है दल से। असम में यात्रा किया, उसके बाद सब हमारा दल में आ गया। अभी जहाँ पे वो यात्रा में जाता है, वो न्याय यात्रा बोलो, वो यात्रा बोलो, जोरो यात्रा बोलो, जो यात्रा करता है वहीं पे क्या होता है, उनके दल से सब आदमी लोग हमारा यहाँ चलाता है कि नहीं भाई? देखो, मैं जब बोला था कि हमने उसके पार्टी में पूरा हमारा आदमी है, हमसे पूरा बातचीत कथा बटोरा चलता रहता है, लेकिन वो लोग हमको तब वो नेगलेक्ट किया था। लेकिन अभी अभी तो प्रूफ मिल गया ना, पूरा का पूरा चलाया, दो आदमी ही बाकी है अब उसके पार्टी में। तो ऐसा ही है, और क्या बोलना है उसके बारे में, कोई बोलने का बात नहीं है। वो जितना कष्ट करना है कर ले, और 15 साल तक वो घर में ही रहना पड़ेगा। ऐसे यात्रा करेगा, दल का लोग सब हमारा दल में आ जाएगा। वो एकदम लिख के रखिए, आप लोगों का, उन लोगों का जितना बार यात्रा होगा, जितना यात्रा होगा इतना आदमी हमारे पास आएगा, एकदम लिख के रखो। मामा, एबार इलेक्शनों के नुका प्रस्तुति ना, इलेक्शनर कारणे जिमान करিবল লাগা আছিল আজি 6 মাহ আগতে মই কৈ দিছি। আপুনি এটা কথা কৈছিলে যে আমি 13খন আখন জিকিম, এখন আখন আমি জিকাৰ সম্ভাৱনা নাই। না বাবা সা, জি এখন আখন থাকিব, এখন আমাৰ তাতে আহিব। তই বুজা নাই না? তো এই বিষয়ে মই বেছি নক, ইলেকশনৰ পিছত ভাই জুনে নিজিকক আমি জিকিম। হল, আমাৰ নামত 13খন থাকিব আৰু এখন বেলেগৰ নামত থাকিব, আৰু সেই বেলেগটো আমাৰ তাতে থাকিব। তো মুঠতে 14খন আসন আমাৰ। আপুনি পুরো ভাবেনে জিকিব পাৰিম বুলি? আরে ভাই, তই লিখি রাখ না ভাই, তো এখন কাগজ দে আৰু এটা কলম দে, মই লিখি দিম 13খন আমাৰ আৰু এখন বেলেগৰ, বাট ইলেকশনৰ একদম এক্সট্ৰিম তাৰ পিছতে এখন আমাৰ তাতে আহিব। যোৰহাট সমষ্টিটোতো আমাৰ দেখিবলৈ পাইছোঁ, গৌৰৱ যোৰহাট চলাই আছে। যোৰহাটত মই ভাবোঁ, সিদিনাখন মই ক'লোঁ যে 2-3 লাখ ভোট, বাট মই ভাবোঁ আৰু বাঢ়িব। যিমানে ইলেকশ্যনৰ ওচৰ চাপিব সিমানে যোৰহাটত আমাৰ প্ৰাৰ্থী আৰু বেছি ভোটত জিকিব। কিয় ভাবিলে আপুনি তেনেকৈ? এইবিলাক আৰু ভিতৰুৱা কথা ইয়াত ক'ব লগা আছে নেকি ভাই? এইবিলাক টিউবতে যদি মই ইমান কথা কৈ দিওঁ, এইটো নহয় বাবা। তো মই যিটো কৈছোঁ এইটো লিখি ৰাখ, ৰিজাল্ট দিয়াৰ দিনা মোক ইয়াতে মাতি সুধিবি, মই গোটেই ৰিজাল্টৰ কথা কৈ দিম। মামা, এটা মই আপোনাক গুৰুত্বপূৰ্ণ কথা এটা সুধিব বিচাৰোঁ, আমাৰ অসমৰ শিক্ষা জগতখনৰ ক্ষেত্ৰত সুধিব পাৰোঁনে? ডেফিনেটলি, ধুনীয়াকৈ সোধ, ভাল প্ৰশ্ন কৰ, মই উত্তৰ দিম। আমাৰ দেখিবলৈ পোৱা যায় আমাৰ চাকৰিয়াল হওক বা মন্ত্ৰী হওক, বিধায়ক হওক, তেওঁলোকৰ ল'ৰা ছোৱালীখিনিক বেছিভাগেই প্ৰাইভেট স্কুলত, দামী দামী স্কুলত পঢ়োৱা দেখা যায়। আমি ধৰি লওক চৰকাৰী স্কুলত পঢ়িবলৈ ডাঙৰ হৈছোঁ,
আপুনিও সরকারি স্কুলতে পড়ি ডর হয়েছে, কিন্তু এনেকুৱা এটা নিয়ম করব নয় আমার বিশেষকে যার ধর চাকরি আছে বা মন্ত্রী হোক এমএলএ হোক যে নহক তেওঁলোকৰ লৰা ছোৱালী যদি এজন হলেও যদি সরকারি স্কুলত পড়ার বাধ্যতামূলক করে দিয়ে এই কেনেকুৱা হয়? মানে তাৎ মাত্র এটা ভাবিছো একদম সুন্দর প্রশ্ন। মই ভাবো যে শিক্ষাটো এটা একদম নিজাববীয় এটা অধিকারৰ কথা, গতিকে আমি এইটোত সোমোৱা নাছিলো, কিন্তু যদি পাৰো মই যদি ভাবো আমি এটা আলোচনা কৰি যদি পাৰো একদম গ্ৰাছৰুট লেভেলৰ পৰা গ্ৰেড ফ'ৰ জনৰ পৰা একেবাৰে মন্ত্ৰীলৈকে আমি নিজৰ নিজৰ এটা সন্তান হলেও চৰকাৰী বিদ্যালয়ত যদি দিব পাৰি, তো মইতো ভাই আহ্বান কৰিব পাৰোঁ না, অৰ্ডাৰটো কৰিব নোৱাৰোঁ। তো এই বিষয়ে আমি চিন্তা চৰ্চা কৰিম। তুমি বাবা দৃষ্টিগোচৰ কৰাৰ কাৰণে খুব ভাল পালোঁ। সো এই বিষয়টো অলপ জটিল, কারণ প্রত্যেকরে নিজের নিজের হাবিয়াস থাকে, নিজের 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 সন্তানের উপর অধিকার থাকে। তো এই অধিকারটার ক্ষেত্র আমি বেশি জোর জবরদস্তি করব নো, তথাপি মই চাম, মই আমার মন্ত্রী সকলের লগত কেবিনেটত এটা আলোচনা করে চাম, যদি অসমত পারা যায় আমার গ্রেড ফোরর পৰা একেবাৰে মিনিষ্টাৰলৈকে চিএমলৈকে এটা সন্তান আমি চৰকাৰী বিদ্যালয়ত পঢ়ুৱাৰ ক্ষেত্ৰত বাধ্যতামূলক কিবা আইন আনিব পাৰো নেকি? মামা আৰু এটা কথা সোধো, হ'ব আৰু এটা কথা সোধো আপোনাক, মামা এই চকুৰালি টিকট পাব নেকি? কি চকুৰালিটো ক'ৰ পৰা আহিল? নহয় মামা মিডিয়াত আমি দেখা পাই থাকোঁ চকুৰালি সম্ভাৱনা আছে, চাই ল তই ইয়াতে ফটো আমি নকৰিবি। তো আমি পাতি আছো ভাই এডুকেশন সিস্টেমের কথা, তো ইয়াত চকুরালিটো কর পৰা আহিল? বাবা চা, মই কিন্তু বেলেগ মানুহ, মই বেলেগ পলিটিশিয়ান নহয়, বেলেগ মন্ত্রীও নহয়। তো মোৰ নাম কি তই জানো? সরি সরি নাই বাবা, তই একদম এইবিলাক ন, তই এইবিলাক কি টিউব কৰ, এইটো কি টিউব? তোর টিউব, তোর টিউবেই মই বন্ধ করে দিম, একদম বন্ধ করে দিম। নাই বাবা এইবিলাক ফটো আমি নকরিবি, তহতর টিউববিলাক মই চাই থাকো মাঝে মাঝে, কেতিয়াবা কেতিয়াবা চাও, দুইটামান মোৰ তাতে আহে, এইবিলাক ফটো আমি প্রশ্ন একদম মাতা নাই। মই মাত্র আপনি চকুবলি ভাল পাই ন, সেইকাৰণে মই সুধিলো। চা বাবা এইবিলাক একদম নেক্সট টাইম যাতে নহয়, তহতর না তোর কিবা মাস্কম আছে, তহতি তো মাস্কমো নালাগে, খালি এটা মোবাইল লবি টিউবটো লৈ ঘুরি থাকিবি যতে ততে, খালি টিউব করে থাকিবি। মামা একদম সরি মামা, আর যাকে তাকে যেটি প্রশ্ন করত না আপনার, এইটো নহয় দে বাবা, এইটো অসমত মই এইটো হব নিদিও, মই তহতি টিউববিলাক মই সব চাম, এতিয়া মই হাজরিকাক কৈ দিছো মই টিউববিলাক গোটেই চাম। আর তোর টিউবটোর নাম কি? FYD পডকাস্ট। FYD তা ফুল মিনিং ক, ফুলফিল ইয়োর ড্রিম মামা, ফুলফিল একদম সপোনেই বন্ধ করে দিম মই, তো ড্রিম ফুলফিল হওয়াটো দূরের কথা, নেক্সট টাইমত তো চাই লবি, মই এখন কমিটি বনাই দিম আর তোর এইটো ভালকে চাব দিম, তো নেক্সট টাইম এইটো নকৰিবি একদম চকুডালি ইয়াতে নাহে, তো মই কথা পাতিম বেলেগ, তই প্রশ্ন সুধিবি বেলেগ, নাই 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 মামা এইটো নহয়, এইটো একদম নকৰিবি দে বাবা, এইটো কাম মোৰ লগত নকৰিবি। তো মই আজি একদম তোক ওয়ার্নিং দি দিলো, মই এতিয়া দিশপুর থানার পুলিশ মাতি তোক উঠাই নিম নেকি, ম্যাজিস্ট্রেট মাতিম কিবা সিস্টেমৰ কথা, তাৰ লগে লগে সুধিছ মামা চকুৰালিয়ে টিকেট পাবনে নাই, আরে ভাই তো এডুকেশনৰ লগত চকুৰালিটো কিয় আহিল তাতে? হব হব তোর বেছি কথা কলে, তোর টিউব বন্ধ কৰিম মই, হব আমার লাস্ট একটা প্রশ্ন আপনার, লাস্ট প্রশ্ন আমার, আপনার ভবিষ্যৎ পরিকল্পনা কি? তা মোর ভবিষ্যৎ পরিকল্পনা তুই জানি কি করবি, তা মোর ভবিষ্যৎ পরিকল্পনা তো তুই জানি কি করবি ভাই, তথাপি আপনি ইমান কাম করে আছে, হব তুই চকুরালির প্রশ্ন সোধা মানুষের এইবিল ভবিষ্যৎ পরিকল্পনা তুই জানিব নালাগে, তো মই যত যে পরিকল্পনা করো তোক কব লাগে বলে মই না ভাবো। মামা একদম বেয়া নাপাবো, মানে একদম মই দুঃখিত তার কারণে মামা, একদম দুঃখিত মই তার কারণে, হব আর কি আছে তুই সোধ, ভাল কথা আছে যদি সোধ, নহলে মই মোর কাম আছে, মোর একটা মিটিং আছে এতিয়া। বাকি বিহু প্রস্তুতি কেনেকুয়া? তো বিহুটো একদম ভালদরে যাব, তহতিও ভালদরে থাক, খালি এই এনেকুয়া ধরনের প্রশ্ন নকরিবি দেই মানুহ। মামা একদম বেয়া নাপাবো, একদম বেয়া নাপাবো, মই সুকুরালি কথাটো সুধিব নালাগিছিল আপোনাক, মই চাম তোর তোর টিউবটো রাখিব পারি নেকি চাম, মই টিউবটোৰে খাই আছো আজি প্ৰফেশ্যন, হ'ব মই তোৰ টিউবটো মই চাই ল'ম বাৰু, হ'ব মই চাই ল'ম।
ঠিক আছে মামা, এয়া আমি কথা পাতি আছোঁ মামা আহি যায় আমাৰ হিমাংশু দাৰ সৈতে। হিমাংশু দা নমস্কাৰ। এই যিটো আপোনাৰ মামাৰ যিটো ভইচটো দিয়ে আপুনি ন, মিমিক্ৰি যেনেকৈ কৰে, আচলতে ইয়াৰ ডিস্কভাৰী কেনেকৈ হ'ল অকণমান যদি কৈ দিয়ে, এই ডিস্কভাৰটো কেনেকৈ হ'ল? ছুটিকে কওঁ, আগতে বহুত কৈছোঁ এইটো কথা। মোৰ আচলতে সেই মানুহজনক তেতিয়া সেইটো সময়ত খুব মানে এট্ৰেকশ্যন এটা আছিলে। তাৰপিছত তেওঁৰ ভাষণ চাওঁতে চাওঁতে মানে এনেকৈ কেতিয়াবা লগৰ ল'ৰাৰ আগত কওঁ, লগৰ মানুহৰ আগত কওঁ, তাৰপৰা তেনেকৈ আহি গ'ল আৰু সেই বস্তুটো। পিছত এই টিভি চিভিয়ে ওলাই পেলাই মানে মানুহে কেতিয়াবা আপুনি ফেচ টু ফেচ লগ পাইছেনে তেখেতক? লগ পাইছোঁ, বাৰ্থডেবিলাকত মই যাওঁ তেখেতৰ তাত। কি কয় তেখেতে? নাই, তেখেতে ভালকৈ কৈছে আৰু, যে মই চিনাকিও কৰি দিয়ে কোনোবাই, কেতিয়াবা নিজেও চিনি পায় যে কয় আৰু যে নাই বাবা ভালে থাক। ত' মোক এনেকৈ জেনেৰেলি মূৰটোতে টপহকৈ মাৰি দিয়ে আৰু, এই ভালে আছ। মামী আপোনাক কেতিয়াবা লগ পাইছে নাই? মামী মামী এবাৰ লগ পাইছোঁ, কথা পাতিছোঁ আৰু মই কৈও আহিছোঁ যে এইটো মই মানে কি আৰু মিমিক্ৰিটো যদি আৰ্ট বুলি ভাবা যায়, তেওঁৰ কথাবিলাক মানে কি আৰু উপলুঙা সূচক হ'ব নালাগে আৰু, ভালকৈ কৰিলে ভালেই হয়। আৰু যদি আৰ্ট হয় তেওঁতো কৰিব পাৰে, আৰু মই কলা হিচাপেহে কৰি আছোঁ মিমিক্ৰিটো, যিটো কলা বুলি আছে। মই বেয়া ছাইডত মই ভাবোঁ মই যোৱা নাই, তেখেতে বেয়া পাবনে ভাল পাব মই ঠিক এতিয়া সবৰে ব্যক্তিগত কথা। এতিয়া আগতে এটা আছিলে আমাৰ পুৰণা চি এম ছাৰ তৰুণ গগৈ ছাৰে অংশুমান দাক যথেষ্ট মৰম কৰিছিলে, এইটো কাৰণে ভাল পাইছিলে। এতিয়া আমাৰজনে মোক ভাল পায় নে নাপায় মইনো কেনেকৈ জানিম? এতিয়া মইতো সুধিব নোৱাৰোঁ, ছাৰ আপোনাৰ মিমিক্ৰি কৰোঁ আপুনি ভাল পায় নেকি, এনেকৈতো মই সোধাটো কোনো এটা সৌজন্যতাৰ কথা নহয়। গতিকে তেখেতে ভাল পায় নে বেয়া পায় সেইটো প্ৰশ্নৰ উত্তৰ মই দিব নোৱাৰিম। বাকী বিহু আহি আছে, ৰঙালী বিহু, এইবাৰ বিহুৰ কেনেকুৱা প্ৰস্তুতি? আপুনিতো যোৱা বছৰৰ বিহু শ্ব' কৰিছিলে। যোৱা বছৰ কৰিলোঁ, যথেষ্ট কৰিলোঁ, এতিয়া টোপনি ক্ষতি হ'ল, বেমাৰো হ'ল আৰু চুগাৰ টুগাৰ চব বাঢ়ি গ'ল। তাৰপিছত এইবাৰো আহিছে বিহু, কথা বতৰা পাতিছে, তো চাওঁ আৰু। আমাৰ সেই হেৰি বুলি বিচাৰে, DY 365 এটা প্ৰগ্ৰেম যায় 9:30 বজাত শনিবাৰে, খবৰৰ লগৰ বুলি, তাতে আমি অলপ এইখিনি কৰোঁ আৰু আগৰ চুপতিখনৰ নিচিনা। সেই প্ৰগ্ৰেমটো মানে মানুহে বিচাৰে আৰু কিছুমান ষ্টেজত। গতিকে মই এতিয়ালৈকে নিজাকৈ এডভাৰটাইজে কৰা নাই, মোৰ ফেচবুকতো দিয়া নাই, ক'তো দিয়াই নাই, দিমহে। গতিকে তথাপিতো আহিছে মাজে মাজে দুই এটা প্ৰগ্ৰেম, চ' আমি কথা পাতি আছোঁ আৰু সেই পইচাটো দিলেহে গম পোৱা যায় প্ৰগ্ৰেমটো ফাইনেল হ'ল বুলি, এডভান্সটো পালে। সেইটোতো হয়, গতিকে তেনেকৈ বহুতে ফোন কৰিছে, ডেটটো লৈছে, চাওঁ কি হয়। অ'কে, কৰিম আৰু প্ৰগ্ৰেম, ভালো লাগে, ৰাইজে মৰম কৰিলে ভাল লাগে। আৰু সেই প্ৰথম সোমাই সকলো ভালে আছেনে বুলি তেনেকৈ ক'লে চবেই চিঞৰটো মাৰে, সেইটো বৰ ভাল লাগে, সেয়া ভালো লাগে আৰু এইবিলাক মানে। মই এটা কথা পাৰ্চনেলি সুধিছোঁ আপোনাক, যেতিয়া আপুনি প্ৰথম প্ৰথম আহিছিলে মিমিক্ৰি আৰ্ট হিচাপে আমাৰ মামাৰ, আৰু আজিৰ তাৰিখত আপুনি নিজকে কিমানখিনি এভলিউশ্যন কৰিলে আৰু নিজকে কিমানখিনি চেঞ্জ দেখিবলৈ পাইছে? নহয়, এইটো আচলতে মোৰ পেচা হিচাপে মই লোৱা নাই, মই কেতিয়াও জীৱনত ভবা নাই যে মই মিমিক্ৰি কৰিম, মই মিমিক্ৰি ইম্প্ৰুভ কৰিম আৰু বেলেগৰ কৰিম কিবা কৰিম, মই তেনেকৈ কেতিয়াও ভবাই নাই। গতিকে মোৰ ইম্প্ৰভাইজ, যিটো ইম্প্ৰভাইজ কৰাৰ কথা তুমি কৈছা যে আগতকৈ ইমান ভাল হ'ল কিমান ভাল হ'ল, মই সেই দিশটোত ইমান তেনেকৈ মই ভবা নাই। এইটো একদম সঁচা কথা কৈছোঁ মই, এই বস্তুটো একদম স্বতঃস্ফূৰ্তভাৱে আহিছে, নিজে নিজে অহা এটা বস্তু। হয়তো কাৰোবাৰ প্ৰতি থকা আকৰ্ষণৰ কাৰণে এই বস্তুটো মোৰ মুখত কণ্ঠত আহিছে, চাগে বেছিকৈ ফ'ল' কৰাৰ কাৰণে, অনুৰাগটো বেছিকৈ থকাৰ কাৰণে হয়তো আহিব পাৰে। কিন্তু এনেই মই সেই বস্তুটো আজিলৈকে জুখি চোৱা নাই যে মোৰ এটা আজি কিমান ভাল হ'ল, কাইলৈ কিমান ভাল হ'ল, বা মই একদম সাংঘাতিক এটা প্ৰিপেৰেশ্যন কৰি যাম, তেনেকৈ মই ইমান তেনেকৈ ভবা নাই। মানে যি আছে যেনেকৈ স্বতঃস্ফূৰ্তভাৱে আহিছে তেনেকৈ স্বতঃস্ফূৰ্তভাৱে মই কৈ যাওঁ, গতিকে সেই তেনেকুৱা আৰু। পইণ্টকেইটা ভাবোঁ, তুমি মোক আজি প্ৰশ্ন এটা সুধিলা, উত্তৰটো কি হ'ব সেইটো মই নিজে নিজে যিটো ওলায় আৰু, এতিয়া তেনেকেই কৰি গৈ আছোঁ, চাওঁ বাকী কি হয়। আপুনি জুবিন দাৰো মিমিক্ৰি কৰে, আপুনি মই এবাৰ ফাৰ্ষ্ট টাইম আপোনাৰ যেতিয়া মই ইণ্টাৰভিউ কৰিছিলোঁ তেতিয়া আপুনি মোৰ লগত জুবিন দাৰ গানো গাইছিলে মিমিক্ৰি। এতিয়া কমালোঁ আৰু জুবিন গাৰ্গৰ মিমিক্ৰিটো অকণ কমাইছোঁ, তাৰমানে জুবিন গাৰ্গক মানুহে ইমানেই বেছি ভাল পায়, ময়ো ভাল পাওঁ, জুবিন দাৰ প্ৰতি ইমানেই মানে ভক্তি আছে। বেলেগ এজন মানুহে জুবিন গাৰ্গৰ ভইচটো দিলেও মানে সহ্য কৰিব নোৱাৰে, কোনোবাই আপুনি চাবচোন জুনিয়ৰ জুবিন ওলায় কিবা ওলায় গান গোৱা মানুহ হ'লেও, তো জুবিন দাৰ কে আঙুলি সমানো যোগ্য নহয় মোক, তোক মানে সেইটো মিমিক্ৰি হিচাপে নলয় আৰু, এটা চেণ্টিমেণ্টত লৈ লয়, আৰে আমাৰ জুবিন দাটো জুবিন দা ভাই, তুমি কোন,
বেলেগ চেণ্টিমেণ্ট এটা আহি যায়। সেইটো চবৰে আহে অৱশ্যে, কোনোবাই সেইটো উপায় নাই। আৰু এনেও জুবিনদাৰ ভইচটো অলপ বেলেগ ধৰণৰ, সি একজেক্ট ভইচটো মানে নাহে। চেষ্টা কৰিছিলোঁ, তেতিয়া কৰিছিলোঁ, তেতিয়া কিন্তু ভাল আহিছিলে। আজি বহুদিন কৰাই নাই মই, বহুতে মোক কয় মাধৱক পাগল বুলি কোৱাৰ কাৰণে আপুনি নকৰা হ'ল নেকি, বোলো নহয় সেইটো নহয়, জুবিনদাৰ লগত মোৰ বহুত ভাল সম্পৰ্ক, জুবিনদাই মোক ভালকৈ চিনিও পায়। জুবিনদাই মোক আজিলৈকে একো কোৱা নাই, উল্টা বৌ আগত চিনাকিও কৰি দিছে ভাল ভাল মিমিকি কৰে বুলি, এওঁ মোৰ মিমিকি কৰে বুলি, গতিকে সেইটো নহয় কথাটো। জুবিনদা আহিছে বুলি নক'বা, আকৌ কালি দিব, এনেই অকণমান কিবা এটা সময় আজি আপুনি মোৰ স্থিতিত আহিছে জুবিনদা হিচাপে। খুব ধুনীয়া লাগিছে ষ্টুডিঅ'টো, সেইটো নতুনকৈ কৰিছোঁ, নতুনকৈ কৰা গ'ল, কিমান কিমান পৰিল গোটেই খৰচটো, আৰু খৰচটো নকওঁ দিয়ক, এইটো এটা নকওঁ, ঠিক আছে, খুব ভালকৈ কাম কৰ, মোৰ একদম পূৰা শুভেচ্ছা আছে। বাকী আপোনাৰ কিবা চিনেমা আপকামিং? নতুন চিনেমা আহি আছে চিকাৰ, তো সকলো অসমবাসীয়ে চাব লাগিব, আৰু তহঁতে অকণমান লাগি দিবি গোটেই চিনেমাখনৰ কাৰণে, আমি সদায় আছোঁ, একদম এক্সেপশ্যনেল চিনেমা, খুব ধুনীয়া চিনেমা হ'ব, চ' সকলোৱে চাব, তো সিমানেই। বাকী কা ইতিমধ্যে হেৰি কৰিলে, গৃহীত কৰিলে, আপুনি কি কয় এই ক্ষেত্ৰত? তো কাটো মই সদায় এগেইনষ্ট কৰোঁ, তো আগতেও এগেইনষ্ট কৰিছিলোঁ, এতিয়াও কৰোঁ, আগলৈও কৰিম, তো এইটো গোটেই অসমবাসী ৰাইজক কওঁ, কোনো কনফিউজ হ'ব নালাগে, তো মই সদায় আছোঁ, তো প্ৰতিবাদ চলি আছে, তো আমিও কৰি আছোঁ প্ৰতিবাদ, তো মই গোটেই অপেন ষ্টেজত কৈছোঁ যে অমুকক ভোট দিব নালাগে, যদি কাহ আহে দেন আমি নিদিওঁ, তো মোৰ একদম চিধা কথা, ঘণ্টা কাকো একো খাতিৰ নকৰোঁ, চ' আৰু মোক কামুৰি থাকি লাভ নাই, মই সদায় কাহ এগেইনষ্টত আছোঁ, আজিও প্ৰতিবাদ কৰি আছোঁ, আৰু মই নিজে কমেণ্ট কৰিছোঁ, চ' তো ৰাস্তাত আন্দোলন কৰা নাই, ৰাস্তাত আন্দোলন কৰিলে যে সফল হ'ব সেইটো কথা নহয়, তো নতুন নতুন মিডিয়া আছে, মিডিয়া প্লেটফৰ্ম আছে, ছ'চিয়েল মিডিয়া আছে, চ' আমি তেনেকৈ আন্দোলন কৰি যাম, তো সিমানেই। কাখন হ'ব নিদিওঁ অসমত, একদম চিধা কথা, চ' এইটো আৰু কোনো সন্দেহ নাই, তো এনেই কিছুমান উল্টা পুল্টা কথা ক'ব নালাগে ছ'চিয়েল মিডিয়াত, চ' মই সকলোকে আহ্বান জনাইছোঁ, সকলোৱে একেলগে থাকক আৰু কাখন আমি প্ৰতিবাদ কৰিব লাগে। ঠিক আছে, দুটা লাইন গাই দিম বাৰু। আজিও জানোকে কাৰ বাবে আছো যে জানিছিলো তুমি মোৰ নহোৱা, তথাপিতো মই দূৰে দূৰে থাকিবা কিমান আৰু জৰাই একুৰাজুই হৃদয় নুবুজা বুজাব নোৱাৰা কথাবোৰ প্ৰাণৰ ভাষাৰে ক'ব খোজা, ৰাজনে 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 লাগি গৈছে। এইটো কিন্তু মই জুবিনদা হৈ গোৱা নাই দেই, মই এইটো হিমাংশুৰ ভইচতহে গাইছোঁ, মই নিজৰ ভইচত গাইছোঁ এইটো, এইটো আকৌ বিতৰ্ক হ'ব নালাগে, ঠিকে আছে। বাকী হিমাংশুদা, আপুনি আহিলে নগাঁৱৰ পৰা মোৰ ষ্টুডিঅ'লৈ, মোৰ অনুৰোধ ৰক্ষা হৈ তাৰ কাৰণে আপোনাক পোনপ্ৰথমে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ, আৰু মোৰ ফালৰ পৰা আপোনাৰ এটা সুন্দৰ এটা গিফ্ট কফি মগ এটা আছে, চ' আপুনি কেতিয়াবা কফি খাব পাৰিব। থেংক ইউ, খুলি পেলাওঁ ন, একদম দেখাই দিওঁ, ধুনীয়া ধুনীয়া কথা এটা লিখা আছে, উইচিং ইউ ছাকচেছ এণ্ড হেপিনেছ ইন ইউৰ লাইফ, থেংক ইউ, ঠিক আছে, শেষত ফুলফিল ইউৰ ড্ৰিম,
এটা জাকত জিলিকা ইউটিউব চেনেল হৈ থাকো, কোনেও টিউবটো বন্ধ কৰি দিব নালাগে, তোমাৰ টিউব চলি থাকিব, গতিকে আৰু টিউবটো ভালকৈ ৰাখা। গতিকে মামাই কি ক'ব, মামাই কি ক'ব, তো মই একদম দীপাংকৰক ধন্যবাদ দিছোঁ। মাজে মাজে এই অলপ ক'ৰবাত ক'ৰবাত দিগদাৰ কৰিছে, কিন্তু ভালকৈ থাক বাবা, ধুনীয়াকৈ কৰ দেই। মই ইউটিউবাৰসকলৰ কাৰণে কিবা এটা আনি আছোঁ আঁচনি, মই তহঁতক কিবা এটা অনুদান দিয়াৰ কথা মই ভাবি আছোঁ দেই। তই অলপ ছাবস্ক্ৰাইবাৰটো বঢ়াই দে, মই যিমান পাৰোঁ শ্বেয়াৰ কৰি দিম, আৰু তই অলপ এডভাৰটাইজ কৰ যাতে শ্বেয়াৰটো বাঢ়ে আৰু তোৰ ছাবস্ক্ৰাইবাৰ বাঢ়ে। আৰু মই এটা লিমিট ধৰি দিম ন, ইমানটো ছাবস্ক্ৰাইবাৰৰ পৰা চৰকাৰী অনুদান পাব, হ'ব? ধন্যবাদ মামা, ধন্যবাদ, ঠিক আছে। মামা নহয় মানে বেয়া নাপাব, মই ভাই নহয় চা, তই এইবিলাক কি টিউব কৰ, এইটো কি টিউব, ইউটিউব, ইউটিউব, তোৰ টিউব, তোৰ টিউবেই মই বন্ধ কৰি দিমেই নাই, তোৰ টিউবেই মই বন্ধ কৰি দিম।